নমস্কাৰ, স্বাগতম মোৰ এই চেনেলটোলৈ। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, সুপ্ৰভাত। আজি তোমালোকৰ বাবে লৈ আহিছোঁ শংকৰদেৱ বিদ্যানিকেতনৰ ক্লাছ ছিক্সৰ এটা বৰ ভাল লগা কবিতা। লেছন নাম্বাৰ টুতে আছে, দ্য স্নেয়াৰ। এই কবিতাটো লিখিছে জেমছ ষ্টিফেন্ছ। বৰ ভাল লগা এটা কবিতা মই লৈ আহিছোঁ, গতিকে মই ভাবোঁ তোমালোকে মনোযোগ দিবা। প্ৰথমতে মই ৰিডিং কৰি লওঁ, তাৰ পাছতে অৰ্থ কৈ যাবলৈ চেষ্টা কৰিম, তোমালোকে মনোযোগ দি চাই যাবা। দ্য স্নেয়াৰ। আই হিয়েৰ এ ছাডেন ক্ৰাই অফ পেইন, দেয়াৰ ইজ এ ৰেবিট ইন এ স্নেয়াৰ, নাও আই হিয়েৰ দ্য ক্ৰাই এগেইন, বাট আই কেনট টেল ফ্ৰম হুৱেৰ, বাট আই কানট টেল ফ্ৰম হুৱেৰ, হি ইজ কলিং আউট ফৰ এইড, ক্ৰাইং অন দ্য ফ্ৰাইটেন এয়াৰ, মেকিং এভৰিথিং এ ফ্ৰেইড, মেকিং এভৰিথিং এ ফ্ৰেইড, ৰিংকলিং অফ হিজ লিটল ফেচ এজ হি ক্ৰাইজ এগেইন ফৰ এইড, এণ্ড আই কেনট ফাইণ্ড দ্য প্লেচ, এণ্ড আই কেনট ফাইণ্ড দ্য প্লেচ হুৱেৰ হিজ পো ইজ ইন দ্য স্নেয়াৰ, লিটল ওৱান অ' লিটল ওৱান, আই এম চাৰ্চিং এভৰি হুৱেৰ। এইটোৱে হ'ল কবিতা। এতিয়া মই শব্দবিলাকৰ অৰ্থ কৈ যাম, প্ৰতিশাৰী বাক্যৰ অৰ্থ কৈ যাবলৈ চেষ্টা কৰিম, তোমালোকে গুৰুত্ব দিব। দ্য স্নেয়াৰ। স্নেয়াৰ মানে কি বাৰু তোমালোকে জানানে? স্নেয়াৰ মানে হৈছে জাল বা ফান্দ। চিকাৰীবিলাকে জাল পাতে, ফান্দ পাতে চৰাই চিৰিকটি জীৱ জন্তু ধৰিবৰ বাবে জংঘলত। গতিকে তেনেকুৱা এখন ফান্দৰ কথাকে বা জালৰ কথাকে কবিয়ে ইয়াত কৈছে। প্ৰথম চাৰিশাৰী কি কৈছে বাৰু সেইটো মই ক'বলৈ চেষ্টা কৰিম। আই হিয়েৰ এ ছাডেন ক্ৰাই অফ পেইন, মই শুনিছোঁ। আই হিয়েৰ এ ছাডেন ক্ৰাই অফ পেইন, অৰ্থাৎ এটা দুখ লগা বা ভয় লগা বা বেজাৰৰ চিঞৰ বা কান্দোনৰ ৰোল এটা মই শুনিছোঁ। দেয়াৰ ইজ এ ৰেবিট ইন এ স্নেয়াৰ, সেই চিঞৰটো কাৰ আছিলে? এটা শহাপহুৰ, অকণমানি এটা শহাপহুৰ চিঞৰ। সি নিশ্চয় এখন জালত পৰিছে, সেই চিঞৰটোকে মই শুনিছোঁ। মই এটা চিঞৰ শুনিছোঁ, কান্দোনৰ চিঞৰ শুনিছোঁ, কান্দোনৰ ৰোল শুনিছোঁ, সেইটো চিঞৰ কাৰ আছিলে? এটা শহাপহু নিশ্চয় জালত পৰাৰ এটা চিঞৰ। নাও আই হিয়েৰ দ্য ক্ৰাই এগেইন, মই বাৰে বাৰে শুনি আছোঁ চিঞৰটো, হয়নে? যিহেতু এটা শহাপহু জালত পৰিছে বা ফান্দত পৰিছে, সি ছটফটাই বিভিন্ন ধৰণৰ শব্দ কৰি চিঞৰিছে, সেই শব্দবিলাক মই শুনিয়ে আছোঁ, বাৰে বাৰে শুনিয়ে আছোঁ। বাট আই কেনট টেল ফ্ৰম হুৱেৰ, কিন্তু শব্দটো মই ক'ৰ পৰা আহিছে, সেই চিঞৰটো ক'ৰ পৰা আহিছে মই এতিয়ালৈকে ধৰিব পৰা নাই। মই শুনিছোঁ বাৰে বাৰে চিঞৰ শুনিছোঁ, এটা শহাপহুৰ চিঞৰ জালত ফঁচিছে বা জালত পৰিছে, কিন্তু ক'ৰ পৰা চিঞৰটো আহিছে মই এতিয়ালৈকে ধৰিব পৰা নাই। বাট আই কেনট টেল ফ্ৰম হুৱেৰ, হি ইজ কলিং আউট ফৰ এইড, ক্ৰাইং অন দ্য ফ্ৰাইটেন এয়াৰ, মেকিং এভৰিথিং এফ্ৰেইড। এই চাৰিশাৰী কি কৈছে বাৰু? কবিয়ে আকৌ কৈছে যে শহাপহুটোৰ সেই ছটফটাই কৰা চিঞৰবিলাক ক'ৰ পৰা আহিছে মই ধৰিব পৰা নাই। হি ইজ কলিং আউট ফৰ এইড, সম্ভৱতঃ সি সহায়ৰ বাবে চিঞৰিছে। এইড মানে হ'ল সহায়, হেল্প। গতিকে সি সহায় বিচাৰি জালত পৰাৰ বাবে ছটফটাই চিঞৰিছে, সহায় বিচাৰিছে। ক্ৰাইং অন দ্য ফ্ৰাইটেন এয়াৰ, এনেকুৱাই চিঞৰিছে বা সি এনেকুৱাই ছটফটাই চিঞৰিবলৈ ধৰিছে, গোটেই বায়ুখিনিত শব্দবিলাক ভাঁহি আহিছে, সকলোৱে শুনা পাইছে। মেকিং এভৰিথিং এফ্ৰেইড, যেনেকৈ এটা বিকট চিঞৰ মাৰিলে সকলোৱে ভয় খাই যায়, বা সেই বিকট চিঞৰ কাণত পৰিলে সকলোৱে কিবা এটা অনুভৱ হয়, তেনেকুৱা এটা পৰিৱেশৰ সৃষ্টি কৰিছে। সকলোৱে ভয় খাই গৈছে যে এই চিঞৰটো আহিছে ক'ৰ পৰা, গোটেই বায়ুতে শব্দটো ভাঁহি ফুৰিছে, সি চিঞৰা শব্দবিলাক বায়ুত ভাঁহি ফুৰিছে আৰু এটা ভয় লগা পৰিৱেশৰ সৃষ্টি কৰিছে। মেকিং এভৰিথিং এফ্ৰেইড, ৰিংকলিং অফ হিজ লিটল ফেচ এজ হি ক্ৰাইজ এগেইন ফৰ এইড, এণ্ড আই কেনট ফাইণ্ড দ্য প্লেচ। মেকিং এভৰিথিং এফ্ৰেইড, পৰিৱেশটো একেবাৰে ভয় লগা হৈ গৈছে, যিহেতু সি জালত পৰিছে, এটা বিকট চিঞৰ মাৰিছে, বিকট চিঞৰ মৰাৰ পাছতে গোটেই পৰিৱেশটো এটা ভয় লগা পৰিৱেশৰ সৃষ্টি
হৈছে। ৰিংকলিং অফ হিজ লিটল ফেচ, তাৰ অকণমানি মুখখন হেতা পৰি গৈছে বা ভাঁজ হৈ গৈছে, বিষত তাৰ মুখত কিছুমান ভাঁজ হৈছে, আঁচ পৰিছে। এজ হি ক্ৰাইজ এগেইন ফৰ এইড, সি আকৌ চিঞৰিছে সহায়ৰ বাবে, যিহেতু সি জালত পৰি আছে, হয়তো তাৰ ভৰিকেইটা ফচ জালত পৰিছে, বিষাইছে, হয়নে? সেইকাৰণে সি সহায়ৰ বাবে বাৰে বাৰে পুনৰ পুনৰ সি চিঞৰি আছে। এণ্ড আই কেনট ফাইণ্ড দ্য প্লেচ, মই কিন্তু বিচাৰি আছোঁ কিন্তু সেই প্ৰকৃত ঠাইটুকুৰা মই বিচাৰি উলিয়াব পৰা নাই, ক'ৰ পৰা চিঞৰটো আহিছে মই ধৰিব পৰা নাই। তাৰ পিছৰ চাৰিষাৰিত কি কৈছে, এণ্ড আই কেনট ফাইণ্ড দ্য প্লেচ, মই সেই ঠাইটুকুৰা নিৰ্দিষ্টকৈ ধৰিব পৰা নাই। হুৱেৰ হিজ পাও ইজ ইন দ্য স্নেয়াৰ, জালত তাৰ ভৰিকেইটা কোন অংশত বা ক'ত সি পৰিছে সেই ঠাইটুকুৰা মই বিচাৰি উলিয়াব পৰা নাই। সম্ভৱতঃ তাৰ ভৰিকেইটা জালত পৰিছে বা জালত সোমাই পৰিছে। লিটল ওৱান, অ লিটল ওৱান, সেয়েহে সি শহাপহুটোক, কবিয়ে শহাপহুটোক কৈছে, লিটল ওৱান, সৰু মোৰ অকণমানি শহাপহুটো, অ লিটল ওৱান, আকৌ কৈছে যে সৰু মোৰ অকণমানি শহাপহুটো, আই এম চাৰ্চিং এভৰিহুৱেৰ, মই বিচাৰি ফুৰিছোঁ, তুমি চিন্তা কৰিব নালাগে, য'তেই হওক লাগে মই তোমাক বিচাৰি উলিয়াম, গতিকে তুমি চিন্তা কৰিব নালাগে, মই এতিয়া অনুসন্ধান কৰি আছোঁ। আই এম চাৰ্চিং, চাৰ্চ কৰা মানে অনুসন্ধান কৰা, আই এম চাৰ্চিং এভৰিহুৱেৰ, মই সকলোতে বিচাৰি আছোঁ, নিশ্চয় তোমাক পাম, মই সহায়ৰ হাত আগ বঢ়াম। গতিকে কবিতাটোৰ অৰ্থ ইমানেই, এটা শহাপহু জালত পৰিছে, জালত পৰাৰ পিছত সি বিকট চিঞৰ মাৰিছে, বিকট চিঞৰ মাৰিছে, কিয় মাৰিছে বিকট চিঞৰ, সহায়ৰ সহায় বিচাৰিছে, কবিয়ে তাকে শুনা পাইছে কিন্তু ধৰিব পৰা নাই কোন ঠাইৰ পৰা সেই চিঞৰটো আহিছে। শেষত কবিয়ে কৈছে যে তুমি চিন্তা কৰিব নালাগে, মই অনুসন্ধান কৰি আছোঁ, তুমি ক'ত ফচিছা বা কোন ঠাইত তুমি তোমাৰ ভৰিখিনি জালত পৰিছে সেইটুকুৰা মই বিচাৰি নিশ্চয় উলিয়াম। গতিকে বৰ ধুনীয়া এটা কবিতা জেমছ ষ্টিফেন্সৰ, মই ভাবোঁ তোমালোক উপকৃত হ'ব পাৰিবা, ভালকৈ ৰিডিং কৰিবা, তাৰপৰা অৰ্থবিলাক চাবলৈ চেষ্টা কৰিবা। থেংক ইউ।